Good morning guys. Bahut dinor murot vlog korisu. Maman hol moi eku vlog e korna moto vlog korna aru aji bahut dinor korisu. Bhal lagise. Etia rati pa mane bahut traffic hoy apnar. Rati pa traffic mane apnar hangai traffic. E side bhai side bhai. Side mu jabo lage dekhise. Yes. Guys, ahi palo hi Titabor. Ini so rasta sok na guys, rasta sok, kenapa rasta? Ini rasta tuh actually bahal ke bola iman biar rasta itu rasta. Ini hindi apna bohut time gitu sih. So ini rasta tuh otih unkala bahal ke bola guys, gate kan khula halnya bahal aro, gate bandho kele aku alhamdulillah oki bola yuk. Morning and welcome back to my YouTube channel. Haru ate bottom moita college su, kintu aji mau college apa hadde lom, gue su ghole gue su karon অলপমান মানে ঘৰ কাম কৰি আছে আৰু আজি অলপমান কাম হেক হবগে কাৰণে মই থাকিব লাগে না থাকিলে মানে লম দিগদাৰ হৈ যায় সো এতিয়া মই হাফ দে লৈলু এ কাগজ সব ৰেডি হৈ আছে যাব লাগে এতিয়া এক দিব লাগে আৰু ঘৰ যাব লাগে দিব লাগিব এখন এখন আছে আপোনাৰ হাফ দে লিভ হয় আ দিব লাগিব আৰে এখন দিব দেই আৰু বা না দেই এতিয়া গৈ আছো ঘৰলে আজি বহুত কাম আছে মানে মোৰ আৰু ওপৰ কাম চলি আছে কালি পাইপৰ মিস্ত্ৰী আহা আছিল কালি পাইপৰ মিস্ত্ৰী ৰেজ দিছিল আজি পাইপৰ মিস্ত্ৰী আহিছে আৰু আপোনাৰ কাম মিস্ত্ৰী আহিছে ও ওপৰ যাব লাগিব এতিয়া এখনি হৈ গ'ল ন এ দেখি থাকে গাইছ এৰু কি সাৱাৰ লাইন ন সাৱাৰ লাইন আছে কি লাইন ন এৰু কুমুৰ কুমুৰ লাইন এটো আচ্ছা আচ্ছা এটো নেকি লাইটো এনেকে আহিব আৰু মিলি এনেকে যাব ন আচ্ছা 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 আর এইটো আপোনাৰ মিক্সাৰটো মিক্সাৰ হ'ব ইয়া ঠাণ্ডা গৰম পানী মিক্সাৰ হ'ব ইয়াত গিজাৰ থাকিব বাৰু আচ্ছা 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 নিয়া এবিনে এইটো বেছি লাইনটো সো মোটামুটি হ'লেই ন কথা হৈ গ'ল আচ্ছা আচ্ছা বাৰু কিবা ৱালে কষ্ট পাইছে নেকি আকৌ হা লাহে লাহে মাৰিব আৰু হয় নে মাৰিব কলে কষ্ট হ'ব নালাগে আৰু বাকি আহিলে ন আমি আচ্ছা আচ্ছা আমি যাব লাগিব এতিয়া আকৌ ঠিক আছে হ'ব চাহ খাই লওক চাহ আনিম এতিয়া অঁ আহিব দিয়া হ'ব অৰ্ডাৰ দিলোঁ চাহটো আহিব দিয়া অৰ্ডাৰ দিবলগীয়া মানুহ আনো এইপিনে আপোনাৰ দেখিছে এইটো আপোনাৰ আজি মিস্ত্ৰী কাম কৰিছে পকা মিস্ত্ৰী এই কামটো আছিলে লাষ্ট কাম আছিলে চ' এতিয়া এই পাৰ্টটো ঢালাই হ'ব মানে আমি এতিয়া ওলাইছোঁ এতিয়া কিহৰ কাৰণে পাইপ আনিম পাইপ আনিম মানে পাইপ মানে সেই আপোনাৰ তাত এক ইঞ্চি পাইপ আছিলে আমি তাত ডেৰ ইঞ্চি কৰি দিম সো ডেৰ ইঞ্চি কাৰণে আকৌ এটা এক্সট্ৰা পাইপ লাগিব দুপিছে হৈ যাব ন আচ্ছা আচ্ছা মোক কমল দিয়া দাদা অঁ ভালে আছে দে কম দিয়ক ফৰ্টি দিব দেই পিছফালে পিছফালে ফৰ্টি কৰিব পিছফালে ফৰ্টি কৰিব অকল থাৰ্টি আজি কেইটা আজি আকৌ আহিলোঁ দেই বস্তু ল'লে নে লৈছে আচ্ছা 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 চ' বস্তু লোৱা আমাৰ হৈছে মানে অলপমান বস্তু ল'ব আছিলে আমাৰ ঘৰলৈ এইটো নিয়া হৈছে এইটো নিয়া হৈছে এইটো হাত ধোৱা বেছি নহয় এইটো আমাৰ ঘৰলৈ এইটো নিয়া হৈছে আৰু নিছিলোঁ এইটো এইটো নিছোঁ এটা তাৰপিছত বাথৰুমৰ কোমল লৈছোঁ এইটো নিছোঁ চ' এইকেইটা বস্তু নিয়া হৈ আছে ঘৰ পিঠা ফিটিং কৰিব চ' বাকী কোমল দেখিছে এইখিনি বহুত আজিকালি মডাৰ্ণ কোমল হৈ গ'ল বহুত দামী কষ্টলি বহুত কষ্টলি হয় বহুত কষ্টলি হয় তাৰপিছত আপোনাৰ পাইপৰ কাৰণে পিছত আহিব লাগিব এইটো মিক্সাৰ ভাল আগতো এনেকুৱা মিক্সাৰ লৈছোঁ এই মিক্সাৰটো ল'ব লাগিব সেই বহুত দামী মিক্সাৰ আছে সেইবোৰ দেখিছে দামী দামী পূৰা চ' বহুত মিক্সাৰ আছে আপোনাৰ দেখিছে চ' বেটাৰ এইটো ভাল লাগিছে মোৰ ল'ব লাগিব আৰু পইচা বহুত লাগেতো আপোনাৰ বহুত পইচা লাগে এটা হলে দি দিয়া হৈ যাব এইটো ফাটি যাব পাৰিছে দেই
হবনে বাৰু ও আজি আইছো দেই বাৰু বাৰু আ বস্তু লৈ গলো এই সব বস্তু লৈ ললো বা এই দেখি এনসি পাইপ লৈ ললো এপিনে কি লৈ লব এবো আপোনাৰ ফিটিংস আছে ফিটিং আছে অ বাৰু সো আমাৰ সব বস্তু হৈ গলো আৰু এতিয়া আমি যাব লাগে ঘৰ যাব লাগে কাম দম কাৰণে কৰিব লাগে ন সো লেটস গো যাব লাগিব ল আৰু এবো কি লৈছে খাবলৈ লৈছে বস্তু এ কি আছে ৰু আপোনা খোৱা বস্তু আচ্ছা আচ্ছা পৰটা পৰটা ঠিক আছে বলক বলে বলে দুদিন ঠিক আছে যাব খেলা পম বাই বাই এই ঘুগনি পড়ি কত খালাগে ভাল বনাই নেকি ভাল বনাই মানে কিমান লাগে ঘুগনি ঘুগনি 10 টকা অঁ পিঁয়াজি চফ তাৰপৰা চিঙা পায় চিঙা পায় অঁ আৰু লগত চাহ চাহ পায় নে চাহ পায় বা তুমি কি খালা এতিয়া মই ঘুগনি আৰু পিঁয়াজি খালোঁ আৰু আৰু কি চাহ নাখালা চাহ নাই চিঙা খালোঁ তুমি ভালকৈ খাবা আৰু ভালকৈ পঢ়িবা দেই ভাল ল'ৰা ভাল হোৱা বেছি ৰাতি ঘূৰি নাফাবা দেই মই কৈছোঁ ভাল ভাল দিন নহয় ৰাতি ঘূৰি নাফাবা দেই বাৰু বাৰু দিয়া বাই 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 মাক থৈ আহিলোঁ মানে একচুৱেলি মই গৈছোঁ টাউনলৈ গৈছিলোঁ স্কুলৰ পৰা আহি পিনে লগালগ মাক গৈ পিনে টাউনলৈ গ'লোঁ টাউনত অলপমান কাম আছিলে কাম বন কৰি মেলি আহি পিনে এতিয়া আকৌ ক্লাছলৈ আহিছোঁ নন ষ্টপ মানে স্কুলৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে মানে কাম কৰি আছোঁ মানে ঘৰত মানে অলপ দেৰি সোমাইছোঁ সোমাই পিনে আকৌ গ'লোঁ চ' আকৌ ক্লাছলৈ আহিছে ক্লাছ কৰি আছোঁ মানে কিয় উপায় নাই মানে সেইকাৰণে মই আপোনালোকক ভিডিঅ' দিব পৰা নাই যে কেনে দিব পৰা নাই কাৰণ মোৰ স্কুলৰ পিছত মানে বহুত কাম থাকে আৰু তাৰ যদি মই এডিটিং কৰিবলৈ নোৱাৰোঁ মই ত' সেইকাৰণে টাইম নালাগিছে মানে সেইকাৰণে মই আপোনালোকক ব্লগ দিম ব্লগটো মানে আপোনাৰ 3 ডেজৰ এটা আহিব বা 2 ডেজৰ এটা আহিব এনেকৈ ব্লগ আহি থাকিব আপোনালোকে চাব আৰু ছাপৰ্ট কৰিব গাইজ আপোনাৰ কাৰণে সদায় ব্লগ বনাই থাকিম চ' আজি ব্লগ কিমানে আছিলে তাৰপিছত আজি আপোনাক দেখালোঁ আজি কি কি ভুল দেখালোঁ আপোনালোকক ব্লগ চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব নতুন এপিছ'ড নাপাহৰিব নতুন ব্লগত দেন। Bye.